ইলেকশ্যন প্ৰচেছ ইন ইণ্ডিয়া ভাৰতৰ নিৰ্বাচনী প্ৰক্ৰিয়া আমাৰ দৰে বহুতৰে ইলেকশ্যনৰ বিষয়ে বেছিক নলেজ নাই। আমি এজন ভোটাধিকাৰ হিচাপে ইয়াৰ সম্পূৰ্ণ জ্ঞান থকাটো অত্যন্তই প্ৰয়োজনীয়। আমি ইলেকশ্যনৰ প্ৰচেছৰ বিষয়ে জনাৰ আগতে ভাৰত চৰকাৰৰ ষ্ট্ৰাকচাৰৰ বিষয়ে জানি লোৱাটো আৱশ্যক। সেয়েহে আজি আমি ইয়াৰ বিষয়ে আলোচনা কৰিম। নমস্কাৰ, মই পূজা নাথ আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল স্পটলাইট। ভাৰত চৰকাৰৰ গঠনাৱলী আমাৰ ভাৰতৰ সংবিধানে ফেডাৰেল ছিষ্টেমক ফ'ল' কৰে। এই ছিষ্টেম অনুসৰি ভাৰতত দুই ধৰণৰ চৰকাৰে গঠিত। এক হ'ল চেণ্ট্ৰেল গভৰ্ণমেণ্ট কেন্দ্ৰীয় চৰকাৰ আৰু ষ্টেট গভৰ্ণমেণ্ট ৰাজ্য চৰকাৰ। প্ৰথমে কেন্দ্ৰীয় চৰকাৰৰ বিষয়ে আলোচনা কৰিম। পাৰ্লিয়ামেণ্ট অফ ইণ্ডিয়া ইজ সুপ্ৰিম লেজিছলেটিভ বডি অফ ৰিপাব্লিক অফ ইণ্ডিয়া। ভাৰতীয় সংসদ দুখন সভা লগ লাগি বনোৱা হয়। এখন ৰাজ্যসভা আপাৰ হাউচ আৰু লোকসভা লোৱাৰ হাউচ। পাৰ্লিয়ামেণ্টে এই সভা দুখনৰ সহায়তে বা নিয়ম বনায়। কোনো এখন বিল প্ৰথমে লোকসভাত উত্থাপন হয়, তাৰ পৰা পাছ হৈ ৰাজ্যসভাত উত্থাপিত হয় আৰু ৰাজ্যসভাৰ পৰা পাছ হৈ ৰাষ্ট্ৰপতিৰ হাতত যায় আৰু তেওঁ ছাইন কৰি দিয়াৰ পাছতে এই বিলখন এক্টলৈ পৰিণত হয় আৰু তেতিয়াই গোটেই ভাৰততে ই প্ৰযোজ্য হৈ পৰে। উদাহৰণস্বৰূপে হ'ল এনেধৰণৰ এখন এক্ট। ভাৰতৰ সংবিধানৰ মতে ৰাজ্যসভাত মেক্সিমাম 250 মেম্বাৰ্ছ থাকে। বৰ্তমান সময়ত 245 মেম্বাৰ্ছ আছে আৰু লোকসভাত মেক্সিমাম 552 মেম্বাৰ্ছ থাকে। বৰ্তমান সময়ত 543 মেম্বাৰ্ছ আছে। এই দুইখন সভাৰ সদস্যই দিল্লীৰ সংসদত ৰাষ্ট্ৰপতিৰ উপস্থিতিত লৰ ওপৰত আলোচনাত বহে। ইয়াত ৰাষ্ট্ৰপতিৰ সম্পূৰ্ণ অধিকাৰ আছে মিটিং এখন পতা আৰু বাতিল কৰাৰ। এইখিনিলৈকে গম পালো পাৰ্লিয়ামেণ্ট হয় কি। এতিয়া আগবাঢ়ো পাৰ্লিয়ামেণ্টৰ মেম্বাৰৰ নিৰ্বাচনী কেনেকৈ কৰা হয়। আমাৰ ভাৰতত তিনি ধৰণৰ ইলেকশ্যন হয়: লোকসভাৰ ইলেকশ্যন, ৰাজ্যসভাৰ ইলেকশ্যন আৰু ষ্টেট এছেম্বলি ইলেকশ্যন মানে বিধানসভা ইলেকশ্যন। লোকসভা ইলেকশ্যনৰ বিষয়ে ক'বলৈ গ'লে এই ইলেকশ্যনটো প্ৰত্যেক 5 বছৰ মূৰে মূৰে পতা হয় আৰু জনসাধাৰণৰ ডাইৰেক্ট ভোটৰ সহায়ত লোকসভাৰ মেম্বাৰক নিৰ্বাচিত কৰা হয়। আগতে উল্লেখ কৰাৰ মতে লোকসভাৰ 543 আসনৰ দুখন আসন এংলো ইণ্ডিয়ান কমিউনিটি যাক ভাৰতৰ ৰাষ্ট্ৰপতিৰ দ্বাৰা নিৰ্বাচন কৰা হয় আৰু 541 আসনৰ বাবেহে ভোটিং কৰা হয়। এই 541 আসনক গোটেই ভাৰতৰ বেলেগ বেলেগ ৰাজ্যত এৰিয়া আৰু জনসংখ্যাৰ ভিত্তিত ডিভাইড কৰি দিয়া হয় আৰু প্ৰত্যেক ৰাজ্যৰ লোকসভাৰ চিট ফিক্স থাকে। উদাহৰণস্বৰূপে 2019 চনৰ জেনুইন ইলেকশ্যনত দিল্লীত 7টা লোকসভাৰ আসন আছিল আৰু আমাৰ অসমত 14টা। ইউপিত জনসংখ্যা সৰ্বাধিক হোৱাৰ বাবে আসনৰ পৰিমাণো বেছি। ইয়াত 80খন আসন আছিল। এই প্ৰত্যেকটো চিটৰ বাবে প্ৰত্যেকটো এৰিয়াৰ পৰা কেণ্ডিডেটে ইলেকশ্যনত উঠে আৰু তেওঁলোকে বেলেগ বেলেগ পাৰ্টিক ৰিপ্ৰেজেণ্ট কৰে। ভোটিং হোৱাৰ পাছত যিটো পাৰ্টিয়ে 50%তকৈ অধিক ভোট লাভ কৰে তেতিয়া সেই পাৰ্টিটোৰে চৰকাৰ হয়। অৰ্থাৎ 541 আসনৰ ভিতৰত এটা পাৰ্টি মেজৰিটিৰ ফালৰ পৰা জিকিবলৈ হ'লে 50%তকৈ অধিক মানে 271 আসনত জিকিব লাগিব। ফৰ এক্সাম্পল 2019ত বিজেপিয়ে লোকসভাত 303 আসনত জিকিছিল আৰু NDA নেশ্যনেল ডেমক্ৰেটিক এলায়েন্সৰ সৈতে লগ লাগি 353 আসনত জয়ী হৈছিল। ইয়াৰ পাছত জয়ী হোৱা পাৰ্টিটোৰ লিডাৰসমূহৰ মাজৰ পৰা মেজৰিটিৰ হিচাপত এজনক PM হিচাপে নিৰ্বাচিত কৰে। ইয়াৰ পাছত আহিল ৰাজ্যসভাৰ নিৰ্বাচন। ৰাজ্যসভাৰ নিৰ্বাচন প্ৰক্ৰিয়া লোকসভা নিৰ্বাচনতকৈ সম্পূৰ্ণৰূপে পৃথক। লোকসভাত জনসাধাৰণে ডাইৰেক্টলি ভোট দি নিৰ্বাচিত কৰে, কিন্তু ৰাজ্যসভাত মেম্বাৰক ইনডাইৰেক্টলি জনসাধাৰণে নিৰ্বাচন কৰে। ইয়াত MLAৰ ভোটৰ দ্বাৰা ৰাজ্যসভাৰ মেম্বাৰক নিৰ্বাচিত কৰা হয়। ৰাজ্যসভাত 245 আসন আছে। তাৰে 233 মেম্বাৰক বেলেগ বেলেগ ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলৰ MLAৰ দ্বাৰা নিৰ্বাচন কৰে আৰু বাকী থকা 12জন মেম্বাৰক ভাৰতৰ ৰাষ্ট্ৰপতিয়ে স্পেচিয়েলি এই 12জন সদস্যৰ আৰ্ট, ছায়েন্স, লিটাৰেচাৰ, ছ'চিয়েল ছাৰ্ভিচৰ ওপৰত বিশেষ জ্ঞান আৰু অভিজ্ঞতা থাকিব লাগিব। ফৰ এক্সাম্পল শচীন তেণ্ডুলকাৰ আৰু ৰেখাক 2012 চনত ইয়াৰ বাবে নমিনেট কৰা হৈছিল। প্ৰত্যেক ৰাজ্যৰে ৰাজ্যসভাৰ চিট ফিক্স থাকে। এখন ৰাজ্যই কিমান ৰাজ্যসভালৈ মেম্বাৰ পঠিয়াব পাৰে সেইটো সেই ষ্টেটৰ জনসংখ্যাৰ ওপৰত নিৰ্ভৰ কৰে। সকলো ৰাজ্যসভাৰ মেম্বাৰৰ কাৰ্যকাল 6 বছৰ আৰু 1/3 চিটৰ বাবে ইলেকশ্যন প্ৰত্যেক 2 বছৰৰ মূৰে মূৰে হয়। বিধানসভাৰ সদস্য মানে MLA STV মানে ছিংগল ট্ৰান্সফাৰেবল ভোটৰ সহায়ত ৰাজ্যসভাৰ মেম্বাৰক নিৰ্বাচন কৰে। ইয়াৰ পাছত আহিল ষ্টেট এছেম্বলি ইলেকশ্যন মানে বিধানসভাৰ ইলেকশ্যন। এখন ৰাজ্যত বিধানসভাৰ সদস্য মানে MLAক জনসাধাৰণে ভোট দি নিৰ্বাচিত কৰে
লোকসভাৰ দৰে সমগ্ৰ ৰাজ্যতে বিধানসভাৰ চিট ফিক্স কৰি দিয়া হয়। এখন ৰাজ্যৰ একোটা সমষ্টিৰ পৰা MLA চিটৰ বাবে বেলেগ বেলেগ পাৰ্টিৰ হৈ ইলেকশ্যন খেলে। এই ইলেকশ্যনো লোকসভাৰ দৰে 5 বছৰ মূৰে মূৰে হয়। কেৱল মাত্ৰ ডিফাৰেন্স ইমানেই যে এই ইলেকশ্যনত বেলেগ বেলেগ ৰাজ্যত বেলেগ বেলেগ সময়ত হয়। ফৰ এক্সাম্পল, ৰিচেণ্টলি 2021ত বিধানসভাৰ ইলেকশ্যন হৈছে। বিশেষকৈ আমাৰ অসমত, কেৰেলা, পণ্ডিচেৰী, তামিলনাডু, পশ্চিম বংগত। এনেদৰে বেলেগ বেলেগ সময়ত প্ৰত্যেকখন ষ্টেটতে 5 বছৰ সময়সীমাৰ ভিতৰত বিধানসভাৰ ইলেকশ্যন হৈ থাকে। নিৰ্বাচনৰ পাছত যিটো পাৰ্টিয়ে 50%তকৈ বেছি চিটত মেজৰিটিৰ ফালৰ পৰা জয়ী হয়, সেই ৰাজ্যত সেই পাৰ্টিটোৰে চৰকাৰ হয় আৰু মেজৰিটিৰ ফালৰ পৰা চিলেক্টেড হোৱা MLA সকললৈ তেওঁলোকৰ লিডাৰজনক চিফ মিনিষ্টাৰ চিলেক্ট কৰে। আমাৰ মনত এটা প্ৰশ্ন উদয় হয় যে যদি এটাও পাৰ্টিয়ে 50%ৰ ওপৰত চিট নাপায় তেন্তে কি হ'ব? ইয়াৰ এটা উদাহৰণ দিওঁ। 2013 চনত দিল্লীৰ বিধানসভাৰ ইলেকশ্যনত টোটেল 70 চিটৰ ভিতৰত বিজেপিয়ে 31 চিট দখল কৰিছিল, আম আদমি পাৰ্টিয়ে 28 চিট আৰু কংগ্ৰেছে 8 চিট। ইয়াত আটাইতকৈ বেছি চিট বিজেপিয়ে পাইছে যদিও কিন্তু মেজৰিটিৰ ফালৰ পৰা জিকিবৰ বাবে 36 চিট লাগে। সেইবাবে বিজেপিয়ে মেজৰিটিৰ বাবে চৰকাৰ বনাব নোৱাৰিলে। ইয়াত ফাৰ্ষ্ট প্ৰিফাৰেন্স দিয়া হয় যিটো পাৰ্টিয়ে বেছি চিট পাইছে সেই পাৰ্টিটোৱে আন পাৰ্টিৰ লগত এলায়েন্স কৰি চৰকাৰ বনাব পাৰে। বিজেপিক ফাৰ্ষ্ট প্ৰিফাৰেন্স দিয়া হৈছিল যদিও বিজেপিয়ে কাৰো লগত গঠবন্ধী কৰিব নোৱাৰিলে। ছেকেণ্ড প্ৰিফাৰেন্স আম আদমি পাৰ্টিক দিয়া হৈছিল আৰু কংগ্ৰেছৰ লগত গঠবন্ধী কৰি দিল্লীত আম আদমি পাৰ্টিয়ে চৰকাৰ বনালে। আহিল এটা ডাঙৰ প্ৰশ্ন, আমি ভোট কাক দিয়া উচিত? আমি প্ৰত্যেকজন দেশৰ নাগৰিকৰ প্ৰধান বা প্ৰথম কৰ্তব্য তথা দায়িত্বই হ'ল ভোট প্ৰদান কৰা। আমি লক্ষ্য কৰিব লাগিব যে আমাৰ সমষ্টিৰ পৰা নিৰ্বাচনৰ বাবে থিয় হোৱা ব্যক্তিজনৰ ব্যক্তিত্বৰ ওপৰত, অৰ্থাৎ তেওঁলোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন, কেৰিয়াৰ, এস্পিৰেশ্যন, মটিভেশ্যন, পাৰ্চনেলিটি, ক্ৰিয়েটিভিটি ইত্যাদি। কাৰণ আমাৰ সমষ্টিটোৰ উন্নতিৰ বাবে এজন দক্ষ নেতা নিৰ্বাচন কৰাটো আমাৰ সম্পূৰ্ণ দায়িত্ব আছে। এইদৰে যদি আমি নিজ নিজ সমষ্টিৰ পৰা বেষ্ট পাৰ্চন চইচ কৰিম তো অট'মেটিকেলি আমি লোকসভাত এজন সুদক্ষ প্ৰাৰ্থী পাম আৰু লগতে এখন বেষ্ট চৰকাৰ পাম। সেয়ে আমি সকলোৱে প্ৰতিজ্ঞা কৰোঁ যে আগন্তুক নিৰ্বাচনত আমি আমাৰ অধিকাৰ সাব্যস্ত কৰিম।